Good morning guys, welcome back to my YouTube channel. My name is Yuvraj and you are watching Yuvraj vlogs. So friends, কালি ৰাতি আমি ষ্টে কৰিছিলোঁ ভালুকপুঙত টেণ্ট তৰি পেলাই অমৃত কৰিছমাণ্ডাৰ টেণ্ট চেণ্টৰি হৈ গ'ল মানে পেক কৰি পেলাই মোৰ টেণ্টটো খুলিব আছে চ' আজি ভাবিছোঁ আজি আমি ক'ত যাম কৰিছমাণ্ডা টেঙা ভেলী ন টেঙা ভেলী চাওঁ কিমান দূৰলৈকে পাৰোঁ টেঙা ভেলী ইয়াৰ পৰা এৰাউণ্ড 80 কিলোমিটাৰ আছে এতিয়া চাই থাকক ভিডিঅ'টো একেবাৰে ৰাস্তাত লগ কৰি আছোঁ আৰু ফ্ৰেণ্ডছ এতিয়া ইয়াৰ পৰা ওলাব লৈছোঁ यही बॉर्डर इलाका है पूरा फुल पैकिंग हो गल शाम को यही पहुंचा था सो चलो बोलो बोलो या उलाई दियो यार पूरा निकलते हैं हर हर महादेव सो फ्रेंड्स से गेटर पूरा 200 मीटर हने एटो मस्त এটা আপ ইয়াৰ পৰা টেঙ্গা ভেলী 79 বোমদিলা 101 জাং 264 টাৱাং 304 সো আপতটো একত লগাই লগাই গৈছিলোঁ কিন্তু টানিব নোৱাৰিলে ইয়ানে খুচকাই খুচকাই গৈ আছোঁ প্লেস পালোহি সানরাইজ হৈ আছে আঙ্কল এয়া ৰাতিপুৱা ওলাইছোঁ বৰ ভাল লাগিছে এতিয়া মানে অকণমান কষ্ট হ'ব কাৰণ হেৰি নহয় এটা আমি হিলছত উঠিম এই হিলছত কষ্ট কৰিব লাগিব কষ্ট কৰিলেও আমি নোৱাৰা অসাধ্য একো নাই চব কৰিব পাৰিম মাত্ৰ এতিয়া আমি অকণমান শৰীৰটো গৰম কৰি লওঁ চাহ অকণমান খাই লওঁ তাৰপিছত আকৌ চাহখন খাই উঠি আকৌ যাত্ৰা কৰিম সকলোৰে শুভেচ্ছা এতিয়া চাহটো খাই লওঁ ইয়াতে হোটেলতে অৰ্ডাৰ দিছে চাহটো খাই পেলাই লগ কৰি আছোঁ আপোনাৰ এতিয়া ডাউনহিল পাইছোঁ ন ডাউনহিলত খুব মজা লাগে কিন্তু যেতিয়া এইটো উঠিব লাগে গম পাইছে চাগে কি ক'ব ধৰিছোঁ এতিয়াতো মই ডাউনহিলত হাত এৰি পেলাই চলাই আছোঁ বিন্দাছ কি কৰিছোঁ ডাউনহিলত এনাৰ্জিটো গোটাই লৈছোঁ যেতিয়া আপহিল আহে তাত এনাৰ্জিটো পূৰা গুচি যায় আৰু যিকিনক ভাল লাগিছে বতাহটো মাৰি আছে কিন্তু বতাহটো বেছি ফ্ৰণ্টৰ পৰা মাৰে চ' চলো অলপ ডিষ্টাৰ্ব হৈছে বাকী অল গুড মেন অল গুড লেটছ গো ইয়াৰ পৰা বোমদিলা আছে 92 চেঁচা আছে 20 কিলোমিটাৰ অন দ্য বেণ্ড গো শ্ল' ফ্ৰেণ্ড কি সুন্দৰ চাওক না গাইছ এই সুন্দৰ কামেং ৰিভাৰ অমৃত আগত গৈ আছে ঠেলি ঠেলি পিঞ্জলি ব্ৰিজ পিঞ্জলি
বেটা নাপায় বেটা নাপায় নাপায় বেটা নাপায় নাপায় বেটা নাপায় মাত কুকুৰকেইটা দেখোন পিছাই নাৰাখোন গ'ল যেনিবা চ' ফ্ৰেণ্ডছ এতিয়া আমি এলিফেণ্ট ফল নেকি এলিফেণ্ট ফ্লেটত আছোঁ এইটো এটা গাঁৱে হয় চাগে ইয়াতে আমি চুপ বনাই আছোঁ আন্টি ৰেডি আছে দোকান এখনৰ ফ্ৰণ্টত কাম টু ডুবাই হাবিবি কাম টু ডুবাই কাম টু অৰুণাচল চ' ফ্ৰেণ্ডছ এতিয়া চুপটো ইয়াতে খাই দিলোঁ এলিফেণ্ট প্লেটত এতিয়া এইটো আৰু राइट हाँ ठीक है ठीक है बाय बाय ओके आंटी आते हैं बाय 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 सो फ्रेंड्स এতিয়া মই ক'ত আছোঁ মই নিজে নাজানো কিন্তু বহুত আপত উঠি আছোঁ ইয়াৰ পৰা বোলে 0 পইণ্ট বুলি এটা জেগা আছে তাৰ পৰা অলপ ডাউন আছে ইয়াৰ পৰা 0 পইণ্ট আপ টু 19 কিলোমিটাৰ আছে এই আংকলহঁত এইটো আপ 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 গোটেই এটা চলোৱাটো অসম্ভৱ চাইকেল লৈ পাৰিম কিন্তু বেছি কষ্ট হ'ব সেইকাৰণে খোজকাঢ়ি গৈ আছোঁ আৰু লাইফত এনেকুৱা কিছুমান কাম কৰিব লাগে যোনবিলাক কাম আপুনি যেতিয়া আপোনাৰ বয়স হৈ গৈ থাকিব তেতিয়া আপুনি যাতে মানুহক শুনাব পাৰে 2023ত টাৱাং গৈছিলোঁ চাইকেল লৈ কোৱাটোতো বহুতে কৰি দিব যে অ'ত যাম ত'ত যাম অ'ত চাইকেলিং কৰিম অ'ত ক্লাইম্বিং কৰিম অ'ত ট্ৰেকিং কৰিম কিন্তু যোনে কৰে ন তেওঁহে বুজি পায় আচল এতিয়া মানে আমি এখন পাহাৰ দেখোঁ পাহাৰৰ ৰাস্তাটো আমি দেখোঁ আমি তাতকৈ উঠি পাওঁ তাৰ পৰা আমি আৰু এখন পাহাৰৰ ৰাস্তাটো দেখোঁ চ' আমি ক্লাইম্বিঙে কৰি আছোঁ তেতিয়াৰ পৰা অলপ ফ্লেট ৰাস্তা পাওঁ তাত অলপমান চাইকেল চলাওঁ চ' ভাগৰ লাগিছে অলপ চলপ ৰখি চলাই আছোঁ এনাৰ্জি ড্ৰিংক ORS খাই আছোঁ আপোনাৰ আমি ফ্লেটত চলাই যোনটো গিয়াৰটো চলাওঁ 2 5 2 4 2 3 আৰু 3 7 সেইবোৰত চলাওঁ ন ইয়াত একেও পাত্তা নাপায় সেইটো একো সেম লাগে আৰু লাগেজো আছে ন বহুত সেয়াই আৰু ইয়াত হাবিবি Al Habibi wa Tawang Tawang Tengah Valley অলপ চলপ ধেমালি আৰু বাট এটাই কম জয় আই অসম টাৱাং যামেই যি নহওক ঠেলি যাম চলাই যাম খোজকাঢ়ি যাম কিন্তু যামেই চিধা কথা নাই একদম চাওক এই তাৰ পৰা আংকলটোৱে ক্লাইম্বিং কৰি আছে চ' আমি এতিয়া এপিনে গৈ আকৌ এই ওপৰত থিব লাগিব এনেকৈ সেই তাত যাব লাগিব চ' ফ্ৰেণ্ডছ আমি এতিয়া এইটো দুৰ্গা মন্দিৰ এটা পাইছোঁহি আৰু এপিনে কেফেখন আছে ইয়াতে চাহ অৰ্ডাৰ কৰিছোঁ চাহ চিপছ তেনেকৈ খাইছোঁ পৰিস্মন্দা বহি আছে কমল অংকল অমৃত তাত আছে বহুত সুন্দৰ পৰিৱেশ চ' ফ্ৰেণ্ডছ আমি ফাইনেলি আহি চেঁচা পালোঁ এয়া চেঁচাতে হোটেল এখন আছে
ইয়াতে লাঞ্চটো কৰি লওঁ আৰু এইপিনে শিৱ মন্দিৰ আছে হৰ হৰ মহাদেৱ চ' ইয়াতে ভাতকে খাম চাগে ভোক লাগিছে চ' ভিডিঅ'টো চাই থাকক চ' ফ্ৰেণ্ডছ ইয়াতে চেচাত ভেজ থালি আৰু আমলেট লৈ লৈছোঁ নহয় আজি ইয়াত থাকিম এতিয়া এই অকণমান এঘণ্টামান গৈ পেলাই মানে টেণ্ট কৰি দিম ৱেলকাম টু চেচা তুমি এটা ফোন কৰিলা নাই পেট্ৰল পাম্প নাই পোৱা নাই পোৱা তোমাৰ এটা কৈছিলে পেট্ৰল আহিলে পেট্ৰল পাম্প ফুল কৰিব লাগিব খোজে কাঢ়ি আছোঁ আৰু Yeah, boy. Hey boys, hey. Blogger boy. কিন্তু যোনটোৱে ব্লগিং কৰে তাৰ আগত চেহেৰাটোৱে নাহে ন সেইটো হয় উপায় নাই আৰু এইফালে ছানছেট হৈ আছে কি ধুনীয়া প্লেচ ৰে ultimate so friends Sing Sung 37 Bomdila 64 Dirang 106 Tawang 240 এতিয়া বাৰু বেছি আপ নাই হলেও আছে অলপ চলপ ডাউনো পাইছোঁ মাজে মাজে আজি চাগে টেঙা ফেলি যোৱা নহ'ব ইয়াৰ মাজতে ক'ৰবাত ষ্টপ কৰিব লাগিব এটা কিন্তু ভিউ আল্টিমেট দেই ভিউ আল্টিমেট একদম নাজাৰা চাই চাই গৈ থাকিব পাৰিব অৰুণাচলৰ বিহু জয় অৰুণাচল অৰুণাচলৰ 10,000 ফুট উচ্চতাত ফ্ৰেণ্ডছ এতিয়া 5:38 হৈছে আৰু চাইক্লিং কৰি আছোঁ ইয়াৰ পৰা বোলে অলপ গ'লে ডাউন পাম তাৰপিছতে আমি ষ্টে কৰিম আজি কোনো নাই অকল আমি আৰু কোনো নাই চ' ফ্ৰেণ্ডছ এতিয়া আমি নেপালগৈ 0ৰ পৰা 1 কিলোমিটাৰমান থাকিলোঁ আৰু ইয়াতে থাকি দিলোঁ ভাল জেগা এটুকুৰ পালোঁ আপোনাৰ ইয়াতে থাকি দিলোঁ আপোনাৰ ইয়াতে টেণ্ট কৰিছোঁ চ' টেণ্টটো চাওক ইয়াতে চাইকেল কেইখন আছে এয়া টেণ্ট তৰি দিছোঁ ইয়াতে কৰিশ্মান দাহঁতৰ টেণ্ট চাইকেল আমি এইখন হোটেল এখন আছে ইয়াতে খাম আজিৰ ডিনাৰ ফ্ৰেণ্ডছ এতিয়া ডিনাৰ কৰি আছোঁ ভেজ থালি চিকেন এইটো আচাৰ ন আচাৰ সেয়াই আৰু চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্টত জনাব ভিডিঅ'টো কেনে হৈছে চ' আজিলৈ বাই বাই গুড নাইট গুড নাইট